কবিতাৰ শিৰোনাম এস্থেটিক চিত্ৰলেখা। কোন তুমি এস্থেটিক চিত্ৰলেখা? ৰামধেনুৰ ৰং আনি আঁকিব খুজিছা জীৱনৰ আদিগাথা? অনুভূতিৰ যথাৰ্থতাক কি ৰং দিছা? কণ্ঠৰুদ্ধ আবেগক, পাহাৰৰ শিখৰত সজা পজাঘৰক, সান্নিধ্যবিহীন অনাদৃত শব্দবোৰক? তুমি নোৱাৰিবা চিত্ৰলেখা, তুমি তুলিকাত সদাগৰৰ ৰং সানিছা। কিয় নোৱাৰিম? অগ্নিগড় শিখৰত ৰৈ মই উষাৰ সপোন আঁকিছোঁ। লুইতৰ বুকুৱে বৈ অহা সমীৰক সাক্ষী কৰি কোবাই যোৱা চুলিতাৰিৰে সঁচা প্ৰণয়ৰ স্কেচ আঁকিছোঁ। মহাকাশৰ নিপুলাচক তুলিকাৰে ধৰি আনি জীৱনৰ অন্তিম সত্য কেনভাছত বিয়পাই দিছোঁ। তুমি যুগৰ প্ৰত্যাহ্বানক সহিব নোৱাৰি প্ৰেমক ৰঙা ৰঙেৰে ঢাকিছা। যান্ত্ৰিক গতিত থমকিব নোৱাৰি এডাল এডাল কৰি হাতৰ তুলিকা হেৰুৱাইছা। কেণ্ডেল লাইট ডিনাৰ, শ্বপিং মলত তোমাৰ তুলিকাই ৰং সলাইছে। তুমি পাৰিবানে চিত্ৰলেখা অনিগৰিত অশ্ৰুক এক অৱয়ব দিব? সান্নিধ্যবিহীন প্ৰেমক তুলিকাৰে জগাই তুলিব? ৰাজনন্দিনীৰ সোণৰ শিকলি ছিঙি পেলাব? সাগৰৰ তলিৰ সোণৰূপ হীৰাৰ দৰে শিলক সমতুল্য কৰি তুলিব? মই প্ৰেমৰ সংজ্ঞা দিবলৈ শাওনৰ মেঘ হৈ বৰষিছোঁ। তেজু উদ্দীপ্ত চকুজুৰিক নিস্তেজ কৰি শব্দক ৰঙলৈ ৰূপান্তৰ কৰিছোঁ। আকাশৰ পৰা সাগৰত আৰু সাগৰৰ পৰা আকাশত ৰং সানিছোঁ। তুমি যদি চিত্ৰলেখা নিঃশেষ কৰিব নোৱাৰানে মুমূৰ্ষজনৰ হৃদয়ত চলি থকা হৰিহৰ যুদ্ধ? তুমি কোৱাৰ দৰে এতিয়াও ৰৈ আছোঁ ভেনাছ দ্য মাইলো হৈ কুৱেৰনেছ ডেল পাইনৰ পৰা দুখনি পাখি লগাই অগ্নিগড়লৈ উৰিবলৈ। এজাক বৰষুণৰ অপেক্ষাত শাওন বসন্তৰ দৰে স্পন্দন বিয়পাবলৈ। মই চিত্ৰলেখা পাৰিম মই সময়ৰ অগ্নিগড় ভেটি উষা অনিৰুদ্ধৰ মৰ্মবেদনাক তুলিকাৰ ৰঙেৰে নিঃশেষ কৰি সময়ক সাৱটিব।